বাতৰিৰ শিৰোনাম শুনি ভাবিছে গাড়ী চালক বিদ্যুৎ পৰিবাহী খুঁটাত উঠিল কিয়। হয় আশ্চৰ্য এই যে চতিয়া বিদ্যুৎ বিতৰণ উপসংমণ্ডলত শনিবাৰে নিশা তেনে এক আজব ঘটনা সংঘটিত হৈছে। শক্তিমন্ত্ৰী বিমল বৰাই বিভাগটোৰ আমূল পৰিৱৰ্তনৰ কথা আওৰাই আছে যদিও এছাম বিষয়া কৰ্মচাৰীৰ দায়িত্বহীনতাৰ বাবে মূৰৰ পৰা গেলিছে শক্তি বিভাগ। শনিবাৰে নিশা চতিয়া বিদ্যুৎ বিতৰণ সংমণ্ডলৰ অধীনস্থ উত্তৰ চতিয়াত বিদ্যুৎ বিজুতিৰ এটা খবৰ আহে বিদ্যুৎ সংমণ্ডললৈ আৰু লগে লগে চতিয়া বিদ্যুৎ বিতৰণ সংমণ্ডলৰ কৰ্মচাৰীয়ে বিভাগে লীজত লোৱা বলেৰো পিকআপ ভানখনত জখলালৈ বিদ্যুৎ মেৰামতিৰ বাবে গ'ল। কিন্তু বিদ্যুৎ পৰিবাহী খুঁটাত বিভাগীয় স্থায়ী কৰ্মচাৰী নুঠি খুঁটাত উঠালে বিভাগে লীজত লোৱা গাড়ী চালক বীৰেণ ৰবিদাসক। দুৰ্ভাগ্যজনকভাৱে বিদ্যুৎ খুঁটাৰ ওপৰৰ পৰা গুৰুত্বভাৱে আহত হৈ বৰ্তমান বিশ্বনাথ চাৰিআলিৰ জে কে হস্পিটেলত চিকিৎসাধীন হৈ আছে। এতিয়া প্ৰশ্ন হ'ল এজন গাড়ী চালকক বিদ্যুৎ বিভাগৰ কৰ্মচাৰীয়ে কি যুক্তিত বিদ্যুৎ পৰিবাহী খুঁটাত উঠালে। কি কাম কৰি আছিলে? লাইনৰ কাম কৰি আছিলে। লাইনৰ কাম কৰাৰ পিছত আহি থাকোঁতে আপুনি কি কাম কৰে? মই বৰ্তমানতে সহায় কৰি আউটচৰ্চৰ কৰি আছোঁ। তাৰোপৰি গাড়ীখনো চলাওঁ। তাৰমানে কি হয় এতিয়া ধৰি লওক আউটচৰ্চৰ তেনেকৈ পইচা পাতি নাপাওঁ। এইটো কৰিলে ধৰি লওক 2 টকা পাওঁ, সেইটো বাৰু ঘৰখন চলে। সেইটোৱে মানুহ আছিলে ছুটি গৈছে, তেওঁ ছুটি গৈছে যাৰ বাবে আপুনি উঠিবলগীয়া হয়। মোৰ তাৰ সহায়কজনো আছিলে, তাৰ সহায়কজনে কৈছে কৰকচোন মোৰ মাথাটো ঘূৰাইছে বুলি কৈছিলে। নিয়মমতে কাৰিকৰী জ্ঞান নথকা কোনো ব্যক্তিক বিদ্যুৎ পৰিবাহী খুঁটাত উঠাব দিব নোৱাৰে। গাড়ী চলাই পৰিয়াল পোহপাল দিয়া এজন দৰিদ্ৰ পৰিয়ালৰ যুৱকে পংগুত্বৰ জীৱন যাপন কৰিব লগা হলে শক্তিমন্ত্ৰী বিমল বৰাই দায়িত্ব ল'বনে? চতিয়াৰ বিদ্যুৎ বিতৰণ সংমণ্ডলৰ এই গাড়ী চালকজন হৈছে চতিয়াৰ বিদ্যুৎ সংমণ্ডলৰ কাৰ্যবাহী অভিযন্তা বন্দিতা নেওগৰ নিকট আত্মীয়ৰ গাড়ী চালক। চতিয়া বিদ্যুৎ বিতৰণ সংমণ্ডলত লীজত লোৱা গাড়ীসমূহৰ মালিক কোন? শক্তিমন্ত্ৰীয়ে তদন্ত ঘোষণা কৰিলে ওলাব গোমৰ ফাক। আৰু এই গাড়ী চালককে বিভাগীয় কৰ্মচাৰীয়ে ঠেলি দিলে পংগুত্বৰ জীৱনৰ ফালে। চতিয়া বিদ্যুৎ বিতৰণ সংমণ্ডলত কাৰ্যবাহী অভিযন্তাগৰাকীয়ে নামানে গুৰুগোসাঁই। এইগৰাকী শক্তি বিভাগৰ বিষয়াৰ ওপৰত শক্তি বিভাগে নাকি লগাব পাৰিবনে সময়ে ক'ব। জামুগুৰি হাতৰ পৰা দুৰ্গা পৰেলৰ ৰিপৰ্ট, অগ্নিগড় নিউজ।